গাইজ, ওয়েলকাম টু মাই ধুনু মহন্ত। আৰু আজি আমি আমাৰ ভূপেন দাক আঁকিবলৈ লৈছোঁ। এই ছবিখনত কিবা ভুল হয় মোক ক্ষমা কৰিব। Thank you.
ছবিখনে কি হ'ল আৰু এয়া আমাৰ ছবিখন হ'ল এয়া অকণমান গণ্ডগোল আছে মই অকণ মোহাই পিনি ঠিক কৰিছোঁ আৰু যদি ছবিখন কিবা ভুল ভ্ৰান্তি হৈছে মোক ক্ষমা কৰিব আজিলৈ মানে ভূপেন দা আৰু আজিলৈ ইমান বাই বাই যদি ভিডিও চাই ভাল পালে লাইক কৰিব আৰু লগতে যদি আপোনাৰ চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা ঘণ্টি বটনটো টিপি দিব লগতে কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব বাই বাই